নমস্কার বন্ধুসকল, আজি আপোনালোকৰ মাজত আৰু এটা নতুন ভিডিঅ' লৈ আগবাঢ়ি আছো। আমাৰ লগত চাই থাকিব। একচুৱেলি বহুত দূৰৰ পৰা দাদা কেইজনমান আহিছে। এইটো মোৰ পৰা মেল এটা লৈ গৈছে, কফি কালাৰৰ সন্মুখত হোৱাইট আছে। তো দুই দাঁতৰত আৰু দাঁতটা দেহাত দাঁতটো হোৱা নাই হে, দশমাহ কিজানি হৈছে আৰু দাঁতটো এতিয়ালৈকে হোৱা নাই। আজি কিন্তু ক্ৰছ কৰাইছে, এইটোতো লোকেল ছাগলী এটা ক্ৰছ কৰালোঁ, কিন্তু ফুল এগ্ৰেছিভ। মানুহে কিছুমান কয় গৰম মেল এইটো। তো দাদা কথা পাতিম নেকি আপোনাৰ লগত? হয়, নাম আৰু এড্ৰেছটো সুধিম আৰু। হয়, আপোনাৰ নামটো কি? মোৰ নাম অংশুমান কলিতা। ক'ৰ পৰা আহিছে আপুনি? নলবাৰী। নলবাৰীৰ পৰা। তো ফাৰ্মিংটো কোনে কৰে? দাদা কৰে ন? দাদাৰ লগতে কথা পাতিম নেকি তেতিয়াহ'লে? ঠিক, কেইটা ছাগলী আছে আপোনাৰ তাত? ত্ৰিছটামান আছে। লোকেল ছাগলী? লোকেল আৰু এইবিলাকো আছে। অঁ, তেতিয়াহ'লে ঠিকে আছে। প্ৰডাকশ্যন ওলাই আছে নে? কিমান দিন ধৰি কৰি আছে? ছয় বছৰ হ'ল। তেতিয়াহ'লে কি বেচা কিনা কৰি আছা নাই? আছে না, ভালেই চলি আছে আপোনালোকৰ? এই এটা ছাগলী ফাৰ্মিং কৰি মানুহে চলিব পাৰিব? সৰু সুৰাকৈ চিম্পলো চলিব পাৰে আৰু ন, মাছ ভাতহে খাব পাৰিব আৰু। ঠিক আছে, এই দাদাসকলে চাওক বহুত ধুনীয়াকৈ ফাৰ্মিং কৰি আছে, ছয় বছৰ ধৰি কৈ আছে। তো বাকী আজি এটা মোৰ পৰা মেল লৈ গ'ল, কেনেকৈ বা মোৰ